স্বায়ত্তশাসিত পরিষদৰ অন্তৰ্গত বঙাইগাঁও জিলাৰ আমাৰ বেলতলিত 9 লাখ টকাৰ আঁচনিৰে আমাৰ লক্ষ্মী ক্লাব বেলতলিটো বুদ্ধ বৰ্মন ঘৰলৈ আৰ্টফিলিং আৰু চেণ্ট গ্ৰেভেলৰ কাম আমি ধাৰ্য কৰি আজি শুভ কাৰ্যসূচী হিচাপে আমি ৰাস্তাৰ নিৰ্মাণৰ কাম উন্মোচন কৰি সঁচাকৈ খুবেই আনন্দিত হৈছোঁ। আজি সুদীৰ্ঘ দিন ধৰি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ অধ্যক্ষিত অঞ্চলত বহু গাঁৱৰ ৰাস্তা একেবাৰে দুৰৱস্থাত আছিলে আৰু সেই অনুসৰি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত আমি এতিয়া ৰাস্তা ঘাটসমূহ নিৰ্মাণ কৰাৰ কাৰণে আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ আমাৰ সন্মানীয় আমাৰ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যবাহী পৰিষদ পূৰ্বী চৰকাৰ বাইদেউৰ ফাণ্ডৰ তৰফৰ পৰা আমি এই 9 লাখ টকাৰে আজি এই কাম উপন্মোচন কৰিলোঁ। গতিকে আমি অনাগত দিনত এটা এটাকৈ কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ প্ৰতিটো অঞ্চলক আমি উন্নয়নমুখী আৰু আমাৰ বিকাশৰ যি যাত্ৰা আমাৰ যি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ অধ্যক্ষিত অঞ্চলত ইমান দিন ধৰি যিসমূহ সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত আমি আগন্তুক দিনত কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ তৰফৰ পৰা আমি কমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ অধ্যক্ষিত অঞ্চলত উন্নয়নৰ কাম কৰাৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। সেয়েহে আজি আমাৰ এই বেলতলিত আজি আমি আজিৰ এই ৰাস্তা শুভ উন্মোচনী কৰিবলৈ আহিছোঁ। Thank you.